আকৌ পঢ়াকালৰ চিৰহেউজ দিনবোৰলৈ উভতি গ'ল বহু প্ৰাক্তন ছাত্ৰ। শ্ৰেণীকোঠাৰ হাঁহি ধেমালি, স্কুলৰ খেলপথাৰত সমনীয়াৰ সৈতে খেল ধেমালি কৰা, চানা চুৰ কৰি খোৱাৰ সময়বোৰক পুনৰ মনত পেলাই নষ্টালজিক হৈ পৰিল প্ৰাক্তন ছাত্ৰ। বৰ্তমানৰ ছাত্ৰৰ সৈতে স্মৃতি ৰোমন্থন কৰিলে প্ৰাক্তন ছাত্ৰই। চিপাঝৰৰ পশ্চিম দৰং একাডেমীৰ ন পুৰণি সতীৰ্থ সন্মিলনত দেখা গ'ল জীপাল পৰিৱেশ। চিপাঝাৰৰ আঘাৰীৰ শিক্ষানুষ্ঠান পশ্চিম দৰং একাডেমীত শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় ন পুৰণি সতীৰ্থ সন্মিলন। শনিবাৰে পুৱা মহাবিদ্যালয়ৰ পতাকা উত্তোলন কৰে ৰেক্টৰ ৰত্নেশ্বৰ নাথে। প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনৰ পতাকা উত্তোলন কৰে সভাপতি মিনহাজুদ্দিন আহমেদে। উদযাপন সমিতিৰ পতাকা উত্তোলন কৰে সভাপতি নয়নজ্যোতি নাথে। আছুৰ পতাকা উত্তোলন কাৰ্যসূচী ৰূপায়ণ কৰে চিপাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক সুমন বৰদলৈয়ে। সভাগৃহৰ দুৱাৰ উন্মোচন কৰে শিক্ষানুষ্ঠানৰ অধ্যক্ষ চম্পাৰাম চহৰীয়াই। দিনৰ 1 বজাত অনুষ্ঠিত হয় অন্তৰংগ আলাপ অনুষ্ঠান, উদ্বোধন কৰে নিন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাসে। 25 ডিচেম্বৰত বিভিন্ন কাৰ্যসূচীৰ লগতে সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান সম্পন্ন হ'ব। ন পুৰণি সতীৰ্থ সন্মিলনত ছাত্ৰ ছাত্ৰী, শুভাকাংক্ষী, অভিভাৱক ৰাইজৰ উপস্থিতিত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ চিপাঝাৰ অঞ্চলত। আচলতে আমি প্ৰথমবাৰলৈ নপুৰণি সতীৰ্থ সন্মিলন আয়োজন কৰিছোঁ। নপুৰণি সন্মিলন যদিও আমি অলপ বিস্তৃতৰ পৰা আৰম্ভ কৰিছিলোঁ, এইবাৰ আমাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰিছোঁ। পতাকা উত্তোলন কাৰ্যসূচীৰে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে, তাৰপিছত বৃক্ষৰোপণ আছে, আৰু যিসকল আমাৰ পঢ়ি যোৱা ষ্টুডেণ্ট আছে 2009ৰ পৰা এতিয়ালৈকে আটাইখিনি ষ্টুডেণ্টৰ মাজত মিডিয়ামত এটা অনুষ্ঠান ৰখা হৈছে। খন্তেক সময় পাছতেই ডাৰ্ড মোচনৰ পাছতেই সেই অনুষ্ঠানটো আৰম্ভ হ'ব। সন্ধিয়ালৈ ছাত্ৰ ছাত্ৰী, প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু নতুন ছাত্ৰ ছাত্ৰীৰ মাজৰ পৰা সাংস্কৃতিক অনুষ্ঠান এটা আছে। অহা কাইলৈ মুকলি সভা আছে, তাৰ আগতে এটা শোভাযাত্ৰা উলিওৱা হ'ব, তাৰপাছত আমাৰ শোভাখনত এটা সাংস্কৃতিক অনুষ্ঠান আছে সন্ধিয়ালৈকে। আমি ইংৰাজী 2009 চনতেই চিপাঝাৰৰ শৈক্ষিক পৰিৱেশত এক অভূতপূৰ্ব মানে পৰিৱৰ্তন আনিবৰ কাৰণে এই পশ্চিম দৰং একাডেমী স্থাপন কৰিছিলোঁ, আৰু ইতিমধ্যে আমাৰ প্ৰায় 12টা বেটছে ইয়াৰ পৰা পাছ কৰি গৈছে আৰু 2টা অধ্যয়নৰত বৰ্তমান। আৰু ইমান দিনে আমাৰ এই মহাবিদ্যালয়ৰ পৰা প্ৰায় 100% ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হৈ তেওঁলোক নিজ নিজ কৰ্মক্ষেত্ৰত ইতিমধ্যে নিয়োজিত হৈছে, আৰু এই হিচাপে আমি তেওঁলোকক আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি এই যি প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলন, ই এক দৰং জিলাৰ ইতিহাসত সোণালী আখৰে ৰিখা ৰাখিব, কাৰণ দৰং জিলাত এতিয়ালৈকে যিমানবিলাক এনেকুৱা প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলন অনুষ্ঠিত হৈছে এখন এক মানে অদ্বিতীয় বুলি ক'ব লাগিব। ইয়াৰ আগতে এনেকুৱা অনুষ্ঠান কোনোবাই পাতিছে যদিও ইমান জাকজমকতাৰে আমি পাতি অহা দেখা নাই। গতিকে এই হিচাপে মই আমাৰ উদযাপন সমিতিৰ সমূহ বিষয়ববীয়া তথা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আপোনালোকে দেখিছে এক উৎসৱমুখৰ পৰিৱেশ আমাৰ পশ্চিম দৰং একাডেমীৰ প্ৰাংগণত। প্ৰাক্তন যিবিলাক পিডিয়ান আহিছে আমাৰ ইয়ালৈকে সকলোৱে আজি উৎফুল্লিত হৈ পৰিছে। আমাৰ নতুন পুৰণিৰ এটা মিলন এটা হ'ব, আৰু আমি আপোনাৰ 2009 চনৰ পৰা বৰ্তমানলৈকে পশ্চিম দৰং একাডেমীৰ পৰা যথেষ্ট শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ গৈ দৰং তথা অসমৰ বিভিন্ন ক্ষেত্ৰত নিয়োজিত হৈ আছে, আৰু আমি সকলোৱে একত্ৰিত হৈ এই আজিৰ অনুষ্ঠানটো আমি আয়োজন কৰিছোঁ, আৰু আমি সকলোৱে উৎফুল্লিত, সঁচাই ভাল লাগিছে। আৰু আমাৰ এই অনুষ্ঠানটোৰ যোগেদি আমি চিপাঝাৰ তথা দৰং তথা অসমলৈ এটা শৈক্ষিক বাৰ্তাৰ লগতে আমি যে এটা সামাজিক এটা মাধ্যমৰ জৰিয়তে আমি লগ হৈ আছোঁ, আমাৰ পিডিয়ানসকল লগ হৈ আছে, সেইটোৱে বাৰ্তা দিব বিচাৰিছোঁ। আৰু লগতে আমাৰ শিক্ষাগুৰুসকলে আমাৰ এই অনুষ্ঠানখনৰ আয়োজনৰ ক্ষেত্ৰত যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে, এই সুযোগতে আমি তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিব লাগিব। আৰু তেওঁ আমাৰ শিক্ষাগুৰুসকলো আজি যথেষ্ট উৎফুল্লিত হৈ আছে, এক উৎসৱমুখৰ পৰিৱেশ হৈ আছে। আৰু পশ্চিম দৰং একাডেমীৰ আমাৰ যিখিনি ছাত্ৰ ছাত্ৰীয়ে নপুৰণি সতীৰ্থ সন্মিলন উদযাপন কৰিব আহিছে, আমি সঁচাকৈ বহুত আনন্দিত, উৎফুল্লিত প্ৰথম দিনৰ পৰাই, কাৰণ আমি ইতিমধ্যে যিখিনি ষ্টুডেণ্ট ইয়াৰ পৰা উলিয়াই দিছিলোঁ সেইখিনি পুনৰ আকৌ দেখা পোৱাৰ এটা সুযোগ লাভ কৰিছোঁ, তেওঁলোকৰ প্ৰতিভাও আমি দেখিবলৈ পাম, আৰু খুব আনন্দ লাগিছে। আৰু সেইসকলক এই চেগতে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে আমাক এইখিনি সুবিধা দিছে। ব্যুৰো ৰিপৰ্ট, মাইনাছ নৰ্থ ইষ্ট।